নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে সামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল প্ৰথম খবৰটি হৈছে কৃষকবিত্ত দীঘলীয়া হোৱাৰ ইংগিত। প্ৰতিবাদ স্থলীত কৃষি কৰ্ম আৰম্ভ কৰিছে প্ৰতিবাদী কৃষকে। বিতর্কিত দিনে কৃষি আইন বাতিলৰ দাবীত দিল্লী সংযোগী সীমান্ত অঞ্চলসমূহত আজি 31 দিন অব্যাহত আছে কৃষকবিত্ত। বুৰাৰী নিৰংকাৰী সমাগত পথাৰত প্ৰতিবাদ অব্যাহত ৰখা কৃষকসকলে বৰ্তমান প্ৰতিবাদ স্থলীতে খেতি বাতিৰ কাম আৰম্ভ কৰিছে। যিহেতু আমি বিগত এমাহ ধৰি প্ৰতিবাদ সাব্যস্ত কৰি আছোঁ, সেয়ে আমি ভাবিছোঁ আমি ইয়াৰ সমান্তৰালভাৱে মুকলি পথাৰত পিঁয়াজৰ খেতি আৰম্ভ কৰোঁ, যাতে আমি সেই পিঁয়াজ আমাৰ খাদ্য প্ৰস্তুত কৰাৰ কামত ব্যৱহাৰ কৰিব পাৰোঁ, এগৰাকী প্ৰতিবাদী কৃষকে এইদৰে কয়। প্ৰতিবাদকাৰী কৃষকসকলে বুৰাৰীৰ পথাৰত আৰু অধিক শস্যৰ খেতি আৰম্ভ কৰা হ'ব বুলিও লগতে কয়। প্ৰতিবাদীস্থলীত প্ৰতিবাদী কৃষকসকলে খেতিৰ কাম আৰম্ভ কৰা কাৰ্য এই প্ৰতিবাদ যে দীঘলীয়া হ'ব সেই বাৰ্তা চৰকাৰলৈ প্ৰেৰণ কৰিছে। ইতিমধ্যে প্ৰতিবাদী কৃষক নেতা আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত বহুলানি আলোচনা অনুষ্ঠিত হৈছে যদিও এতিয়ালৈকে কৃষকসকলৰ দাবীৰ কোনো ধৰণৰ স্থায়ী সমাধান ওলোৱা নাই। কৃষকসকলৰ এই বিদ্ৰোহলৈ ইতিমধ্যে ভালেসংখ্যক ৰাজনৈতিক দলে সমৰ্থন আগবঢ়াইছে। বন্ধুসকল তাৰপিছত দুই নম্বৰ খবৰটিয়ে হৈছে সত্যৰঞ্জন বৰাৰ সাহস আছে যদি মছজিদৰ মাইক নমাই ভাঙি দেখুৱাওক, সত্যৰঞ্জন বৰাক বিজেপি নেত্ৰীৰ অপেন চেলেঞ্জ। এগৰাকী বিজেপি নেত্ৰীৰ মুকলি প্ৰত্যাহ্বান কট্টৰ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক। ইটোৰ পাছত সিটো সাম্প্ৰদায়িক মন্তব্যৰ পাছতে ৰাজ্যৰ একাংশ দল সংগঠন তথা নেতাই সৰব হৈ উঠিছে। বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বিপৰীতে এতিয়া বহুতৰে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। সত্যৰঞ্জন বৰা কোন ধৰ্মৰ মানুহ হয়, হিন্দু ধৰ্মৰ কোনখন বেদ আৰু কোনখন কোৰাণত অন্য এটা ধৰ্মক আক্ৰমণমূলক মন্তব্য কৰা লিখা আছে, সত্যৰঞ্জন বৰাৰ ধৰ্মই অনুমতি দিছে নেকি, তেন্তে সত্যৰঞ্জন বৰা আপুনি উত্তৰ দিয়ক। এইবাৰ সত্যৰঞ্জন বৰাৰ বিতৰ্কিত মন্তব্যক লৈ বিজেপি নেত্ৰী ফৰনাছ আহমেদৰ এই প্ৰতিক্ৰিয়া। কিছুদিন পূৰ্বে সত্যৰঞ্জন বৰাই মানকাচৰত উপস্থিত হৈ এক বিতৰ্কিত মন্তব্য কৰি কৈছিল যে মুছলমান মানুহ নহয়, অসুৰ আৰু কোৰাণৰ দ্বাৰা পৰিচালিত সকল মানুহ হ'ব নোৱাৰে, মীৰ জুমলাৰ মাজাৰ থাকিব নোৱাৰে, বিদেশী আমাৰ ইয়াত থকাৰ অধিকাৰ নাই। লগতে মছজিদৰ আজান দিয়া লাউড স্পীকাৰ ভাঙি দিয়াৰ হুংকাৰ দিছিল সত্যৰঞ্জন বৰাই। তাৰ পাছতে এইগৰাকী বিজেপি নেত্ৰীয়ে সত্যৰঞ্জন বৰাৰ আখৰিক মন্তব্যক ধিক্কাৰজনে মুকলি প্ৰত্যাহ্বান দিয়ে। সত্যৰঞ্জন বৰাৰ সাহস আছে যদি মছজিদৰ মাইক নমাই ভাঙি দেখুৱাওক, সত্যৰঞ্জন বৰা বিজেপি দলৰ সাধাৰণ কৰ্মীও নহয়, সত্যৰঞ্জনে নিজকে বহুত ডাঙৰ নেতা বুলি ভাবে নেকি, সত্যৰঞ্জন বৰাৰ জ্ঞানৰ অভাৱ আছে সেইকাৰণে এটা ধৰ্মক টাৰ্গেট কৰি লয়। অনাগত দিনলৈ সত্যৰঞ্জন বৰাক আখৰিক মন্তব্যৰ পৰা বিৰত থাকিবলৈ সকিয়নি প্ৰদান কৰে এইগৰাকী নেত্ৰীয়ে। বন্ধুসকল তাৰপিছত তিনি নম্বৰ খবৰটিয়ে হৈছে বিৰোধী দলৰ মৰ্যাদা হেৰুৱালে কংগ্ৰেছে, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ পদত্যাগৰ দাবী। 2021 চনৰ অসম বিধানসভা নিৰ্বাচনৰ পূৰ্বে চৰম বিপৰ্যয়ৰ সন্মুখীন জাতীয় কংগ্ৰেছ দল। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছে হেৰুৱালে বিৰোধী দলৰ মৰ্যাদা, মাত্ৰ 20গৰাকীলৈ হ্ৰাস পালে বিৰোধী বিধায়কৰ সংখ্যা, ফলত বিৰোধী দলপতিৰ মৰ্যাদা হেৰুৱালে দেৱব্ৰত শইকীয়াই। 2016 চনৰ অসম বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলে 26খন আসনত জয়লাভ কৰিছিল। 4 বছৰতহে 26জন বিধায়কৰ সংখ্যা 20জনলৈ অৱনমিত হ'ল কংগ্ৰেছৰ। 2016 চনত পশ্চিম কাৰ্বি আংলঙৰ বৈঠালংচ সমষ্টিৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থীৰূপে জয়লাভ কৰা ডাক্তৰ মানসিং ৰংপিয়াই প্ৰথমে দল ত্যাগ কৰি বিজেপিত যোগ দিছিল। শেহতীয়াভাৱে কংগ্ৰেছ দল এৰিলে লক্ষীপুৰ সমষ্টিৰ বিধায়ক ৰাজদীপ গোৱালা আৰু গোলাঘাট সমষ্টিৰ বিধায়ক অজন্ত নেওগে। আব্দুল খালেক সাংসদ হোৱাৰ বাবে কংগ্ৰেছে হেৰুৱাইছিল জনীয়া আসনখনো। শিৱসাগৰ সমষ্টিৰ বিধায়ক প্ৰণৱ গগৈ আৰু তিতাবৰ সমষ্টিৰ বিধায়ক তৰুণ গগৈৰ বিয়োগত কমি আহি সেই সংখ্যা হ্ৰাস পালে 20লৈ। 20খন আসনেৰে বিৰোধী দলপতিৰ মৰ্যাদা হেৰুৱা দেৱব্ৰত শইকীয়াৰ পদত্যাগৰ দাবী কৰিছে হাহকীয়া বিজেপি দলে। বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে আজিৰে পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশন। আজিৰে পৰা অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰম্ভ হৈছে। 3দিনীয়াকৈ অনুষ্ঠিত হ'ব বিধানসভাৰ এই অধিৱেশন। 10খন বিধায়ক উত্থাপন হ'ব বিধানসভাৰ আগন্তুক অধিৱেশনত। কৰোণা কেন্দ্ৰিক পৰিস্থিতিৰ বাবে এইবাৰ পূৰ্বতকৈ কিছু পৃথক হ'ব এই অধিৱেশন। পুৱা 9:30ৰ পৰা আৰম্ভ হৈছে অধিৱেশনৰ কাম কাজ। এছ আই কেলেংকাৰীৰ লগতে ৰাজ্যৰ আৰক্ষী চকীসমূহৰ দুৰৱস্থাক লৈ প্ৰশ্ন উত্থাপন। বন্ধুসকল তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে ৰাজনৈতিক প্ৰতিহত। বেংকৰ দুৰ্নীতিৰ গোচৰত ইডিয়ে তলব কৰিলে সঞ্জয় ৰাউটৰ পত্নীক। পাঞ্জাব এণ্ড মহাৰাষ্ট্ৰ কোঅপাৰেটিভ চমুকৈ PNC বেংকৰ দুৰ্নীতিৰ গোচৰত ইডিয়ে তলব কৰিছে শিৱসেনাৰ নেতা সঞ্জয় ৰাউটৰ পত্নীক। তদন্তকাৰী সংস্থাটোৱে দেওবাৰে মহাৰাষ্ট্ৰৰ শাসকীয় দলটোৰ ৰাজ্যসভাৰ সাংসদগৰাকীৰ পত্নী বৰ্ষা ৰাউতলৈ জাননী প্ৰেৰণ কৰে। বৰ্ষা ৰাউতক PMC বেংক কেলেংকাৰী গোচৰৰ ভাৰপ্ৰাপ্ত তদন্তকাৰী বিষয়াক 29 ডিচেম্বৰত দেখা কৰিবলৈ কোৱা হৈছে।
ইডিৰ এই জাননীৰ কথা প্ৰকাশ পোৱাৰ পাছতেই বিৰোধীসকলে বিজেপিৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰৰ অভিযোগ তুলিছে। এনফৰ্চমেণ্ট ডিৰেক্টৰেটৰ ফালৰ পৰা জানিবলৈ দিয়া হৈছে যে পাঞ্জাব এণ্ড মহাৰাষ্ট্ৰ কোঅপাৰেটিভ চমুকৈ পি এম চি বেংকৰ পৰা কিছু টকা বৰ্ষা ৰাউটৰ একাউণ্টত জমা হোৱাৰ বিষয়টো সন্দেহজনক বুলি উঠা অভিযোগৰ ভিত্তিত তদন্ত কৰা হৈছে। যোৱা 11 ডিচেম্বৰত এই সম্পৰ্কত শিৱসেনাৰ সাংসদৰ পত্নীক মাতি পঠিওৱা হৈছিল যদিও তেওঁ নগ'ল। শাৰীৰিক অসুস্থতাৰ দোহাই দি দুবাৰকৈ দেখা কৰাৰ পৰা বিৰত আছিল বৰ্ষা ৰাউত। এইবাৰ তেওঁ তদন্তত সহযোগিতা কৰিব বুলি আশা কৰা হৈছে আৰু তেওঁৰ বক্তব্য বিত্তীয় দুৰ্নীতি প্ৰতিৰোধ আইনৰ অধীনত ৰেকৰ্ড কৰা হ'ব। ইপিনে বিষয়টোক লৈ চৰ্চা চলিছে যে মহাৰাষ্ট্ৰত শিৱসেনা আৰু বিজেপিৰ মিত্ৰজোঁট ভংগৰ পাছৰে পৰা মোদী নেতৃত্বৰ বিৰুদ্ধে আটাইতকৈ সৰব হৈ পৰা দেখা গৈছে সঞ্জয় ৰাউতক। অভিযোগ উঠিছে যে বিৰোধী দলৰ নেতৃত্বাধীন ৰাজ্যসমূহত চি বি আই, ই ডি আৰু আয়কৰ বিভাগক কামত লগাই কেন্দ্ৰীয় চৰকাৰে বিশৃংখলা সৃষ্টিৰ প্ৰচেষ্টা চলাইছে। এই ঘটনা তাৰে এক প্ৰতিফলন। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে ভূটানত কোভিড সংক্ৰমিতৰ সংখ্যা 146গৰাকীলৈ বৃদ্ধি, অব্যাহত থাকিব ৰাষ্ট্ৰজোৰা লকডাউন। ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ ভূটানত কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হোৱা ব্যক্তিৰ সংখ্যা 146গৰাকীলৈ বৃদ্ধি পাইছে। ভূটানৰ প্ৰধানমন্ত্ৰী লটে শ্বেৰিঙে এই সম্পৰ্কত উদ্বেগ ব্যক্ত কৰি কয় যে ভূটানত ঘোষণা কৰা ৰাষ্ট্ৰজোৰা লকডাউন অব্যাহত থাকিব। বিগত সপ্তাহত আমি ৰাজধানী থিম্পুত লকডাউন ঘোষণা কৰিছিলোঁ আৰু পৰৱৰ্তী সময়ত সমগ্ৰ ৰাষ্ট্ৰতে ইয়াক প্ৰযোজ্য কৰা হৈছিল। তেতিয়াৰ পৰা বৰ্তমানলৈ কোৱাৰেণ্টাইন কেন্দ্ৰৰ বাহিৰত মুঠ 146গৰাকী কোভিড আক্ৰান্ত চিনাক্ত হৈছে। ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিঙে ফেচবুকত এইদৰে উল্লেখ কৰে। ভূটানৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰোনাৰ গণসংক্ৰমণৰ ভয়াৱহতাৰ বিষয়ে উল্লেখ কৰি জনসাধাৰণক কোভিড প্ৰট'কল কঠোৰভাৱে মানি চলাৰ বাবে আহ্বান জনায়। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে অসমৰ নলবাৰী আৰু শোণিতপুৰ জিলাত আজিৰে পৰা কোভিড ভেকচিনৰ ড্ৰাই ৰাণ। আজিৰে পৰা দেশত আৰম্ভ কোভিড ভেকচিনৰ ড্ৰাই ৰাণ, অসমতো আৰম্ভ এই ড্ৰাই ৰাণ। অৱশ্যে প্ৰথমে ৰাজ্যৰ কেৱল 2খন জিলাতহে আৰম্ভ হ'ব এই অনুশীলন। অসমৰ নলবাৰী আৰু শোণিতপুৰ জিলাত আজিৰে পৰা কোভিড ভেকচিনৰ ড্ৰাই ৰাণ। আজি আৰু কাইলৈ দুদিনীয়াকৈ চলিব অসমত কোভিড প্ৰতিষেধক টীকাকৰণ অনুশীলন বা ড্ৰাই ৰাণ। 25 ডিচেম্বৰ শুকুৰবাৰে এক বিবৃতিযোগে স্বাস্থ্য মন্ত্ৰালয়ে এই কথা প্ৰকাশ কৰিছে। এই ড্ৰাই ৰাণ অভিযান অসমৰ লগতে অন্ধ্ৰপ্ৰদেশ, গুজৰাট আৰু পাঞ্জাৱৰ 2খন জিলাত আৰম্ভ কৰা হ'ব। লগতে এই বিবৃতিটোত কোৱা হৈছে যে এই কাৰ্যকলাপৰ ভিতৰত আছে টীকাকৰণ প্ৰক্ৰিয়াত জড়িতসকলে পদক্ষেপ গ্ৰহণ কৰা হ'ব। অৱশ্যে এই অনুশীলন বা ড্ৰাই ৰাণত কোনো ধৰণৰ ভেকচিন ব্যৱহাৰ কৰা নহয়, বৰঞ্চ কোৱিন এপৰ জৰিয়তে নিৰীক্ষণহে কৰা হ'ব। কোভিড 19 প্ৰতিষেধকৰ টীকাকৰণ কাৰ্যসূচী ৰূপায়ণৰ বাবে 2360জন স্বেচ্ছাসেৱকক প্ৰশিক্ষণ দিয়া হৈছে। প্ৰথমে স্বাস্থ্য অংগনবাড়ী কৰ্মীক ভেকচিন প্ৰদানৰ অনুশীলন। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে একালৰ সতীৰ্থ সৰ্বানন্দ সোণোৱালৰ সন্দৰ্ভত বিস্ফোৰক মন্তব্য সৌদৰ্শম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমজুল কুমাৰ ভট্টাচাৰ্যৰ। একালৰ সতীৰ্থ সৰ্বানন্দ সোণোৱালৰ সন্দৰ্ভত বিস্ফোৰক মন্তব্য সমজুল কুমাৰ ভট্টাচাৰ্যৰ। অসমত যেনেকৈ বাংলাদেশীৰ অবৈধ প্ৰৱজনৰ ফলত গভীৰ আগ্ৰাসন আৰু আভ্যন্তৰীণ অশান্তিৰ সৃষ্টি হৈছে, তেনেদৰে গুজৰাটত পাকিস্তানৰ অবৈধ প্ৰৱজনৰ ফলত গভীৰ আগ্ৰাসন আৰু আভ্যন্তৰীণ অশান্তিৰ সৃষ্টি হ'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ কি ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন? এই প্ৰশ্ন আছুৰ মুখ্য উপদেষ্টা সমজুল কুমাৰ ভট্টাচাৰ্যৰ। কোকৰাঝাৰ জিলাৰ সীমান্তৱৰ্তী তথা ধুবুৰী জিলাৰ অন্তৰ্গত হেলাগাৰীত অনুষ্ঠিত হৈ থকা সৌদৰশম নাথযোগী ছাত্ৰ সন্থাৰ প্ৰথম ত্ৰিবাৰ্ষিক অধিৱেশনৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি উক্ত মন্তব্য প্ৰকাশ কৰা আছুৰ মুখ্য উপদেষ্টা সমজুল কুমাৰ ভট্টাচাৰ্যই। নিজ ভাষণত সমজুল কুমাৰ ভট্টাচাৰ্যই কয় যে উচ্চতম ন্যায়ালয়ে ইতিমধ্যে অসমত অবৈধ বাংলাদেশীৰ প্ৰৱজনে গভীৰ আগ্ৰাসনৰ আভ্যন্তৰীণ অশান্তিৰ সৃষ্টি হৈছে বুলি কৈছে। এই একে অৱস্থা যদি গুজৰাট পাকিস্তানৰ অবৈধ প্ৰৱজনৰ ফলত সৃষ্টি হ'লহেঁতেন, তেতিয়াহ'লে কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে কঠোৰ ব্যৱস্থা ল'লহেঁতেন। কিন্তু অসমৰ ক্ষেত্ৰত একো ব্যৱস্থা লোৱা নাই, সেয়েহে অসম চুক্তি পূৰ্ণাংগ পৰ্যায়ত ৰূপায়ণ হ'ব লাগে। প্ৰজন্মৰ পিছত প্ৰজন্ম অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত আন্দোলন হ'ল, কিন্তু কোনো এখন চৰকাৰে একো কাৰ্যব্যৱস্থা গ্ৰহণ নকৰিলে। অসম চুক্তি ৰূপায়ণৰ দ্বাৰা স্থায়ী সমাধান আনিব পাৰি, কিন্তু অসমক অংগ বুলি দিল্লীয়ে নভবাৰ বাবেই আজি এই দুৰৱস্থাৰ সৃষ্টি হৈছে বুলি উল্লেখ কৰে আছুৰ মুখ্য উপদেষ্টা সমজুল কুমাৰ ভট্টাচাৰ্যই। আনহাতে একালৰ সতীৰ্থ তথা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সন্দৰ্ভত কঠোৰ মন্তব্য প্ৰকাশ কৰিছে সমজুল কুমাৰ ভট্টাচাৰ্যই। ৰাজপথৰ আন্দোলন বা ছাত্ৰ সন্থাৰ মজিয়াত সৰ্বানন্দ সোণোৱালে যিবোৰ কথা কৈছিল সেই বিষয়বোৰ কঢ়িয়াই নিয়াত আৰু খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰা, অসম চুক্তি ৰূপায়ণ কৰা, এন আৰ চি উন্নীতকৰণ, সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰা আদি চূড়ান্তভাৱে ব্যৰ্থ হৈছে বুলি মন্তব্য কৰিছে। তদুপৰি জাতি মাটি ভেটি ৰক্ষাৰ বাবে গঠিত হোৱা চৰকাৰে জাতি মাটি ভেটি ৰক্ষাৰ পৰিৱৰ্তে 1971চনত অহা অবৈধ বাংলাদেশীক ৰক্ষণাবেক্ষণৰ বাবেহে উঠিপুৰি লাগিছে বুলি মন্তব্য প্ৰকাশ কৰি কয় যে অবৈধ বিদেশীক ৰক্ষণাবেক্ষণৰ দিয়া কাৰ্যৰ বিৰোধিতা কৰা হ'ব আৰু সেয়েহে কা বিৰোধী আন্দোলন অব্যাহত আছে আৰু অব্যাহত থাকিব।